Hello students, আজি আমি মেথছৰ এটা কনষ্ট্ৰাকশ্যনৰ প্ৰব্লেম কেনে কৰে এইটো চাম show how root 5 can be represented on the number line এইটো কাৰণে ফাৰ্ষ্ট ষ্টেপ হ'ল যে যোনটো নাম্বাৰৰ তোমাৰ স্কুৱেৰ ল'ব দিছে 5 হেতুৰ সমান এটা লাইন আঁকিলে হ'ল ওকে সো ইয়াতে 0 ৰ পৰা 5 লৈকে আমি এটা লাইন আঁকিলো ইয়াতে নৰখিবা সদায় এটা ইউনিট লেন্থ এক্সট্ৰা লৈ লবা ওকে সো তোমাক স্কয়াৰ ৰুট অফ 5 ওলাব দিছে ন তুমি 5 + 1 দ্যাট ইজ 6 ইউনিটছৰ লেন্থ এটা লৈ লোৱা অলৰাইট যদি কৈছে বোলে স্কয়াৰ ৰুট অফ 10 লাগে তো সদায় নাম্বাৰটো যোনটো লাইন ল'বা হেটো সদায় 1 ইউনিট এক্সট্ৰা ল'বা দ্যাট ইজ 11 ওকে সে স্কয়াৰ ৰুট অফ তোমাক 9.3 ওলাব দিছে এটা কোৱেশ্চন আছে 9.3 তো ইয়াতে এক্সট্ৰা এটা 1 লৈ ল'বা কিমান হ'ব 10.3 যোনটো নাম্বাৰৰ স্কয়াৰ ৰুট ওলাব দিছে সদায় এটা ইউনিট এক্সট্ৰা ল'ব লাগিব alright so আমাক স্কয়াৰ ৰুট অফ 5 ওলাব দিছে তো আমি 6 লেন্থৰ এটা লাইন লৈ লৈছো এটো মাৰ্ক কৰি দিও this is the starting point a say this is a and this is 5 ত কি আছে say o আৰু ইয়াতে here we have the point B okay so this is A O and B O is here O is almost here B is almost here now next to me AB center লাগিব তোমাক আমাৰ AO কিমান আছে 5 OB কিমান আছে 1 so AB to কিমান হ'ল 5 + 1 6 তো ইহঁতৰ সেন্টাৰ কোড আছে 3 আছে okay so we can use a scale আৰু 3 মানত সেন্টাৰ বুলি মাৰ্ক কৰিব পাৰো but we will choose a different way of doing it okay যোনটো কম্পাস ইউজ কৰি আমি কৰো প্ৰথমে সেন্টাৰটো কোড ৰাখিব লাগিল 8 তুমি অলপমান ডাঙৰ চাই ৰেডিয়াস চাই মানে 3 কে ডাঙৰ ৰেডিয়াস লৈ ইয়াতে কাট মাৰিলা আৰু ইয়াতে কাট মাৰিলা ওকে তাৰ পিছত এবাৰ সেন্টাৰটো লৈ লোৱা বিট ইয়াতে কাট মাৰিলা ইয়াতে কাট মাৰিলা তাৰ পিছত যোনটো পয়েন্ট ইন্টারসেক্ট হৈ আছে এই পয়েন্ট গিটা জয়েন কৰি দিলা ইয়া তুমি পাই গলা AB ৰ সেন্টাৰ দ্যাট ইজ C আমি কিমান আশা কৰিছো এটো 3 হ'ব লাগে ন চাও হা এটো হৈছে নাই এটো চা that is a 3 right now the next step is we take the center of AB and we take a radius of CB and draw an arc okay this is a semicircle okay. Yeah.
তো C to center আৰু AC to radius লৈ আমি এটা সেমি সার্কেল আঁকিব লাগে তাৰপিছত এই ওৰ পৰা D লৈকে যোনটো লাইনটো আছে okay you can draw a perpendicular there okay ওৰ পৰা এই সেমি সার্কেল লৈকে যোনটো তুমি লাইন আঁকিবা ওৰ পৰা সেমি সার্কেলটো লৈকে যোনটো পয়েন্টত ইন্টারসেক্ট হৈছে ইয়াতে ইন্টারসেক্ট হৈছে ন ওকে ইয়াৰ এটা নাম দি দিয়া ওকে দিস পয়েন্ট ইন্টারসেকশন পয়েন্ট এটো নাম এটা দি দিয়া সে ডি এই ওৰ পৰা ডি লৈকে এটো যোনটো লেন্থ আছে দিস ইজ গোইং টু বি √5 now you take the compass again take radius as OD and draw an arc a arc to number line or juntu position cut korise se etu position cut korise E okay so OD and OE will be the same okay and it will be √5 here OE OD and OE is √5 this is how we construct a square root in a number line. I hope you understood. Thank you very much.